মোৰ পিতৃক এসময়ত চিকিৎসালয়লৈ নিবলৈ এম্বুলেঞ্চ বিচাৰি হাবাথুৰি খাই ফুৰিছিল। মই মোৰ যেতিয়া ৰোগীয়া পিতৃক ইখনৰ পিছত সিখন নাৰ্ছিং হোমলৈ নিছিলোঁ, লখিমপুৰতে হওক, ডিব্ৰুগড়তে হওক, গুৱাহাটীতে হওক, মই তেতিয়া এম্বুলেঞ্চৰ বৰ অভাৱ অনুভৱ কৰিছিলোঁ। 40 লাখ টকীয়া গাড়ীখন কিনাতকৈ 8 লাখ টকীয়া এম্বুলেঞ্চখন কিনি মই বহুত আনন্দ পাইছোঁ। মই 40 লাখ টকীয়া গাড়ী কিনি মই যিমান আনন্দ পাইছিলোঁ, 8 লাখ টকীয়া এম্বুলেঞ্চখন কিনি তাতকৈ মই হাজাৰ হাজাৰ গুণে আনন্দ অনুভৱ কৰিব পাৰিছোঁ আজি। লখিমপুৰৰ এজন প্ৰতিষ্ঠিত ব্যৱসায়ীয়ে দেখুৱাইছে আদৰ্শ। এদিন ৰোগীয়া পিতৃক চিকিৎসালয়লৈ নিবলৈ এম্বুলেঞ্চে বিচাৰি হাবাথুৰি খাইছিল সীমান্ত শৰ্মা নামৰ এই ব্যক্তিজনে। তেতিয়াই তেওঁ থিৰাং কৰিছিল ৰাইজলৈ এখন এম্বুলেঞ্চ উচৰ্গা কৰাৰ কথা। আৰু তেতিয়াই মই মনত এটা সংকল্প লৈছিলোঁ যে যদি কেতিয়াবা পাৰোঁ মই মোৰ পিতৃসমূহ মানুহসকলক বা সাধাৰণ মানুহসকলক যাতে মই এখন এম্বুলেঞ্চ সেৱা আগবঢ়াব পাৰোঁ, তেতিয়াই মোৰ মনত এইটো পৰিকল্পনা আহিছিল আজিৰ পৰা প্ৰায় 8 বছৰৰ আগত। শিক্ষক পিতৃৰ প্ৰয়াত তৰুণ চন্দ্ৰ শৰ্মাৰ স্মৃতিত ব্যক্তিজনে ৰাইজলৈ আজি উচৰ্গা কৰিলে এখন এম্বুলেঞ্চ সেৱাৰ লগতে এখন স্বৰ্গৰথ। আমাৰ ফাউণ্ডেশ্যনটো উদবেৰী ফাউণ্ডেশ্যন, তৰুণ চন্দ্ৰ শৰ্মা সোঁৱৰণী ন্যাস। তৰুণ চন্দ্ৰ শৰ্মা মোৰ প্ৰয়াত পিতৃৰ নাম আৰু উদবেৰী হ'ল আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ নাম। 1 নম্বৰ হ'ল আপোনাৰ এম্বুলেঞ্চ সেৱা, 2 নম্বৰখন হ'ল এখন স্বৰ্গৰথৰ সেৱা, 3 নম্বৰ হ'ল অন্ত্যেষ্টিক্ৰিয়াৰ কাৰণে যোনটো খৰি লাগে খৰি, 4 নম্বৰ হ'ল আপোনাৰ যোনটো কেয়াৰটেকাৰ এট হোম। আজিকালি আগৰ সমাজ ব্যৱস্থা নাই, আমাৰ ইয়াৰ পৰা শ্মশানলৈ 3 কিলোমিটাৰ দূৰ হয়, 3 কিলোমিটাৰ আপোনাৰ মৃত ব্যক্তিজনক লৈ চাঙিত কান্ধত লৈ নিয়া মানুহৰ অভাৱ হ'ল, এতিয়া প্ৰায়ে অনুভৱ কৰে এখন স্বৰ্গৰথ লাগে। গতিকে সেই সূত্ৰে আমি এটা চিন্তা কৰিলোঁ যে এখন সৰু স্বৰ্গৰথ লওঁ যাতে আমি ৱাৰ্ডৰ ভিতৰত, ধৰি লওক আমি 5 কিলোমিটাৰ বা 10 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত আমি সেই সুবিধাটো বা সেই সেৱাটো আগবঢ়াব পাৰিম। তেওঁৰ পিতৃ শিক্ষক আছিল বাবেই অৱসৰপ্ৰাপ্ত সকলো শিক্ষকক তেওঁ বিনামূলীয়াকৈ আগবঢ়াব এই এম্বুলেঞ্চ সেৱা। মোৰ প্ৰয়াত পিতৃ শিক্ষক আছিলে, শিক্ষকৰ প্ৰতি এটা আমাৰ সাংঘাতিক দুৰ্বলতা আছে, সাংঘাতিক এটা ইম'চন আছে শিক্ষক বুলি ক'লে। গতিকে লখিমপুৰ অঞ্চলৰ যিসকল অৱসৰপ্ৰাপ্ত শিক্ষক, শিক্ষক মানে LP স্কুলেই হওক, হাইস্কুলেই হওক, হায়াৰ ছেকেণ্ডেৰী স্কুলেই হওক বা কলেজৰে হওক, শিক্ষক শিক্ষকেই, সেই শিক্ষকসকলৰ প্ৰতি এটা সামান্যতম এটা আমি সেৱা আগবঢ়াবৰ কাৰণে তেওঁলোকক আমি বিনামূলীয়াকৈ আৰম্ভ কৰিম তেওঁলোকৰ ক্ষেত্ৰত। ইয়াৰ উপৰিও তেওঁ দৰিদ্ৰজনক এম্বুলেঞ্চ সেৱা আগবঢ়াব বিনামূলীয়াকৈ। আৰু আৰ্থিকভাৱে একেবাৰে দুৰ্বল মানুহ আৰু আৰ্থিকভাৱে দুৰ্বলৰ কেঞ্চাৰ পেচেণ্টসকল বিশেষকৈ, যিসকলে গাড়ীৰ ভাড়াৰ অভাৱত ইয়াৰ পৰা MCHত গৈ পেলাই কেমো ল'ব নোৱাৰে, তেনেকুৱা মানুহৰ লগত সদায় আমি আছোঁ, তেওঁলোকক আমি সামান্যতম সকাহ দিয়াৰ যত্ন কৰিম। ইয়াৰ উপৰিও তেওঁ যিকোনো দৰিদ্ৰ পৰিয়ালৰ কোনো লোক মৃত্যু হ'লে বিনামূলীয়াকৈ খৰি যোগান ধৰি আহিছে সৎকাৰৰ বাবে। এই বিষয়টো মই আজি 17 বছৰ দিনে কৰি আছিলোঁ, কিন্তু ৰাজহুৱা কৰা নাছিলোঁ। মই নিজে উপলব্ধি কৰিছোঁ যেতিয়া এজন দৰিদ্ৰ শ্ৰেণীৰ মানুহৰ ঘৰত মৃত্যু হয়, মই এনেকুৱা পৰিৱেশো পাইছোঁ, 50 টকা, 100 টকা, 20 টকা, 30 টকা পইচা তুলি আমি খৰি কিনি অন্ত্যেষ্টিক্ৰিয়া কৰিছোঁ। তেতিয়াই মই ভাবিছিলোঁ যে এই মানুহখিনিৰ কাৰণে অন্ততঃ আমি খৰিখিনি ব্যৱস্থা কৰিব নোৱাৰিমনে। সেই সূত্ৰে আজি 17 বছৰ দিনে মই এই কামটো কৰি আছিলোঁ আৰু বৰ্তমান এইটো আমি ৰাজহুৱা কৰিছোঁ। খৰি ধনী দুখীয়া বুলি নাই, যাক প্ৰয়োজন হয় আমাক ফোন কৰিলেই হ'ল। তেওঁ এতিয়া ব্যৱসায়ীসকলক আহ্বান জনাইছে ব্যক্তিকেন্দ্ৰিক নহৈ সমাজৰ বাবে কাম কৰিবলৈ। উপাৰ্জন কৰিলে অকল ব্যক্তিকেন্দ্ৰিক হ'ব নালাগে, পাৰিলে সমাজৰ বাবে কিবা এটা কৰিব পাৰিব লাগে, এইটো মোৰ ব্যক্তিগত অনুভৱ হয়। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।